ল'ৰা এতিয়া শুই লগে যা, ৰাতিকে খেল খেদিবলৈ যাব লাগিব নহয়। কৃষ্ণ, মই নেযাওঁ দে, সেইদিনাখনিয়ে যিটো চিঞৰ মাৰিলে মোৰ আজিলৈকে কলিজা কেলেক কেলেক মাৰি আছে। তুমিও ভালকে যাবা দেই, এইবোৰ কুকুৰতকৈ খাটিছা, কুকুৰে তোমাক কামুৰিহে দিব, সেইকেইটাই বখলিয়াই খাই পেলাব, পাছত শিয়ালক বেজি দিবলৈও বিচাৰি নাপাম। Bade vai chupno tai steri kad di hai mano I swear to three dress me bram balagadi mano So blue eyes robo sun Jiten what happened ki hoise bo phuti mone ase ha gaant bulabo bo tandab solise khunisu ha e gaant mane pura khyala ekdam ot paad hai gai che rati ene ko tetu phala chor mare rau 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 ke maike mane kanda di en nakabaru অঁ, তাকে মই কালি আজি চৰ্টত বহি ইমান ধুনীয়াকৈ তেজেদি ফালি আছিলোঁ, খোলোৱা নাখাই খুব চিঞৰিলে নহয়, মই খোলোৱা নালৈ ভিতৰলৈহে গ'লোঁ, এতিয়া পিছে ব্যৱস্থা কিবা লৈছে নাই? হে ব্যৱস্থা মই ভালকৈ লৈ ল'লোঁ, পৰাচি ৰাতি সি মোৰ ছাগলাজনী খাই পেলালে মোৰ মেঠা গৰম, কালি ৰাতি তাক পাই গ'লো নে নাই, হে এক নাগাডাহা ঘাপৰি পকৰ কাটি দিলোঁ। হে হয় নে? Don't panga with Ram Bihari because I have Nagada. Nagada mari pakar phaliding. ঠিকেই আছে, পিছে আপুনি এটাহে ঘাপ মাৰিলে, বাকী বয় সোপা আছেই নহয় চাগে? অঁ, তাকে আজি সেই মলেচাদা আৰু ধমেশ দাহাৰ ওলাম বুলি কৈছে ৰাতি খেল খেদিবলৈ, মই ওলাব লাগিব নাগাডাখন লৈ, এ তুমি ওলাবা নহ'লে। এ নাই, মোৰ বৰ ভয় লাগে অ', আপোনালোকৰ নিজৰ নিজৰ পাৱাৰ আছে, আপোনাৰ সেই নগাডা আছে, সেই মলেচাদাটো ক'বই নালাগে, ভয়ে নকৰে, মই কি কৰিম, অকল চেদা সোপা খাই খাই থাকোঁ। এইটোৱে তোমাৰ পাৱাৰ, তুমি চেদা মাৰি দিবা, চেদা খাই ল'বা, থুতৰিত ভৰাই ল'বা, টোপোলা টোপোলকে মাৰি যাবা, থুত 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 থুকে চব খিয়ালে দৌৰ মাৰিব। হে হয় নে, বৰ ধুনীয়া মটিভেশ্যন দি দিয়ে দে আপুনি, এ ময়ো যাম তেতিয়াহ'লে, চেদা এতিয়া পৰা বনাই থওঁগে। অঁ যোৱা, গুটি গুটি কৰি বনাই থৈ দিয়া, ৰাতিপুৱা মাৰি দিবা খাচ খাচকে। টাঙোন একদম পুলিচ মাৰি চিকচিকীয়াকৈ থৈছো, আজি ৰাতি সিহঁতক এটি সোমালে ঐ বুঢ়া নাহ তাকোনডাল ঘূৰা মৰিয়াহে যাম, কলহ মাল অলপ খাই দিওঁগে, তেতিয়াহে ৰাতিলে কঁকালটো ফিট হ'ব। ঐ মুলেশ, ৰাতি ৰাতি আমাৰ গাঁৱত গোটেই খিয়াল ওলাইছে, গম পাৱ নাই? কেলে নাপাওঁ, গোটেই ৰাতিটো হোৱা দি আছে ছবি গাছ খোৱা নিচিনাকে। অঁ বে বেয়াতেটো ফালিছে, আমি বেটুৱামে গোটেই ৰাতি শুব পৰা নাই নহয় ভয় চোততে। চিন্তা কৰিব নালাগে, আজি ৰাতি আমি ওলাই আছো খেল খেদিবলৈ ধমেশ দাহঁতৰ লগত। হে তহঁতি আজি যাবি মানে খেদিবলৈ? অঁ তো, নহ'লে ৰাতি কিমান দিগদাৰ হৈছে, চিঞৰ কোবত শুব নোৱাৰি, আৰু গোটেই হাঁহ ছাগলী খাই শেষ কৰিব, ৰাম বিহাৰীতে ছাগলীজনী খালেই। সিও হবলা খিয়ালৰ পকটো কাটিলে। অঁ তাকে শুনিছো বাৰু, ৰাতিপুৱা কৈছিলে। বৰ মোলে চদা খেদক দে, বৰ ভাল কৰিছে, নহ'লে যে ৰাতি ৰাতি মোৰ এনেকুৱা ভয় লাগিছে নহয় এইকেইদিন। অ বেটুৱা তই কেলে ভয় কৰিছ, মই আছো নহয় লগত, তোৰ বাপেৰে হিৰো হয়, হিৰো যদি আজি ৰাতি ওলাওক আমাৰ লগত। হে নাই নাই, মই ঘৰতে হিৰো, সেই ৰাতি এইবোৰলৈ মই যাব নোৱাৰো দেই, মই বেলেগ জন হাগিব ধৰে, মই ঘৰতে থাকোঁ। হয় নে? অঁ যা যা, তহঁতিয়ে যা খেতগে যা, ইমান মজা মজা বডি বনাই থৈছ ডেকা লোৱা, আমাৰ কি আৰু পেটৰ ভূৰডালে ডাঙৰ এডালমান হ'ব। ঐ বেটুৱা বৈ বৈ, ঘৰলৈ গৈ ভাত দুথালি মাৰি পেটৰ ভূৰডাল আৰু অলপ ডাঙৰ কৰি লওঁগে বৈ। ঐ ৰাতিকে যাবি দেই, অল দ্য বেষ্ট। এজনো মানুহ আৰু। নব চুলাই কাটিব জানানে, এ নব পুলিচ আহিলে পলাব জানানে, হে চালা এসোপা মুটনি সোপা খালে বম উঠিব ধৰে দেই। অ বটি, এইটো কিহৰ মাত? আইঅ ফল্ডিং বিচনা মৰিলো, এসোপাচোন শিয়াল। ও ভেবেল ভেবেল, অ মোলা চাদা আপুনি আহিলে? অ হল নাই, যাওঁ বোলা আকৌ, মই ভাত পানী খাই আহিলোৱে, তোমালোকে খালা নাই? ও মোলেচ, আমিও ভাত পানী খাই ৰেডি, তোমালেহে ৰখি আছিলো, বোলো মোলেচ আহিলে যাম আৰু, বোলা। অ হয় নেকি ভেবেলা, তোমাৰহে দেৱালী টনা বোম আছে নাই? বোম বোম আছে নহয়, ধেৰ থাকি গ'ল। এ বঢ়িয়া, লৈ এনেকে যোৱা, আজি বোম মাৰিহে খেল খেদিম। হে বোম মাৰিহে খেদিব নি?
বোম মাৰি খেদিম, তোমাৰ বোম লৈ আনা, মোৰ অলপ থাকি গ'ল, সেয়া মই ঘৰৰ পৰা লৈ ল'ম। একদম শিয়াল লগালে ধাই ধুই দলিয়াই যাম, ধাম ধুম ফুটিব, শিয়াল লুঙিয়া দাঙি দৌৰ মাৰিব। ৰ'ব, মই আনিছোগে, যোৱা যোৱা। এই কণা মুচৰি সোপা ওলালে নাই, যাওঁচোন, সোপাহে যাম আজি ধাই ধুই। ৰ'বা, মোৰো মাল কেইটামান আছে, একেবাৰে লৈ আনোগে, নহ'লে সিহঁতক এনেকে খেদিব নোৱাৰা, গোটেই বখলিয়াই পেলাব। আইঅ ধৰ্মেশদা, মোক বচা আকৌ, মই মৰিলো। কি হ'ল তোমাৰ? অ ধৰ্মেশদা, কি ক'ব, মই মুটনি খাই আহি আছিলোঁ, সেই গছজোপা তলতে মুটি আছিলোঁ, পকৰ ফালৰ পৰা একদম শিয়াল কেইটামান আহিলে, যিটো চিঞৰ মাৰিলেও ৰাও ৰাওকে গোটেইসোপা লাগি আহিলে, মই বেয়া পলালো। হয়নে, আমিও শিয়াল খেদিবলৈহে ওলাইছো। এই জক জক খেদকগে, বেলেগ ভয় খালো, কামুৰিবলৈকে আহিছিলে, গোটেই পেনে চেনে মুটি পালো, আধা মোটা হৈ দৌৰ মাৰি আহিছো। তই কনাই গাভিনী, তুমি এতিয়া ঘৰত পেন শুকোৱাগে, যোৱা, আমি সিহঁতক বোম দি খেদি আছো। তাকে মই যাওঁ, মানুহজনীয়ে গালিয়ে দিব পাই। ভেবেল, পুৰা মাল লুট হৈ গ'ল, ব'লা এতিয়া। ঐ, মই তহঁতৰ ওচৰলৈকে আহিছিলো, অ ডেকা ল'ৰা, তুমিও আহিলা, বোমা লৈ আহিছা নি? অ ককা, বোম লৈ আহিছো, বোম মাৰি দিম। এই ব'লা, তেতিয়াহ'লে আজি সিহঁতক টাঙোনাও বোমা মাৰি মেথাকলি ভাঙি দিম। বলক বলক, যি হয় দেখা যাব। ধৰ্মেশদা দেখিছে নি কৰবাত? নাই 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 দেখা দেই, আনকালে চোন ইমান টাইমত খুবছি, আজি বিচাৰি আহিছো যে পাবলে নাই। আহিলে বুলি ভয় খালে নে? তাকেহে, আজিনো কত গল, হে কণাই গাভিনীয়ে কত পাইছিলে বাৰু? আমিও যোৱা সিদিনা ভাল ছিলে নেকি খিয়াল খেদিবলৈ? সুদাই আহিব মানে, গোটেই বখলিয়াই পেলাব, চাবি সিহঁতৰ কাইলৈ পকটোখন বখল খাই বখল খাই আহিব, আমি খুব হাঁহিম। মই সেইকাৰণে নাই যোৱা, আকৌ ঘৰতে বহি আছো, হেহে কেনেকুৱা টেঙ। ঐ মুলেশ, এগিটা ঐ, আহ। কোন গিটা চাওঁ, ভেবেলা বম উলিওৱা। ঐ আলক। মোৰ বাপেকে। ঐ হে গিটা, পলাইছে পলাইছে, বলক বলক। ৰ, ক'ত পলাব? ৰাম বিহাৰীদে দা মাৰিহে পক কাটিছিলে, মই বোম মাৰি পক ফালি দিম সিহঁতক, মাৰি দিম, মুঠতে আজি সিহঁতক খেদিমে, কলগছটা জ্বলাই ৰেডি কৰি থবা, কলগছো দলিয়াই দিম। আইঅ, কত গল শিয়াল খোপা, নাইকিয়া হৈ গল যে, কলগছ আনিছিলোহে। অ ধানৰ মাজত সোমাব পাৰে, ৰবা গৈছো। ভেবেল, কি কবা, এফালে তোমালোকলে চাই থাকোঁতে শিয়ালে শুঙি শুঙি পক ওচৰ পালেহি নহয়, সেকামো মাৰিবলৈ লৈছিলে, কলগছটো মাৰিহে বাচিছো। হয়নে? অ ধৰ্মেশদা, বহুত ভয় খালো, মই বোলো এবাৰ বিয়াত আৰু ৰামচন্দ্ৰ টিকা নোহোৱাকেহে যাব লাগিব। ৰ'ব দাইটি, আপোনাৰ এবাৰ লাখুটিতে স্কাইছত বান্ধি দিছো, সেই ধানৰ ফালে মাৰি পঠিয়াওক। আহা, মাৰক মাৰক। ধাননি বলক বলক।
বিচাৰা ধমেশ দাহত কাটি গেল বে, বিচাৰি নাই পোৱা যে। মোৰতো আধা সোপা চাদা খাই শেষে হল। ডন্ট টু ৱৰি, নাগাডা আছে নহয় মোৰ ওচৰত। কালি ঘা ফেডিছিলো, আজি পকৰ কাটি কাটি পেলাই দিম। হাকুটি মাৰি গোটেই মেথা ভাঙি দিওঁ। পাই গৈছে সিহঁতি খোপাই, নহলে গোটেই ৰাতিটো শুব নোৱাৰি অ। যিখন ৰামচৰ মাৰিছে মোৰ দুদিন টোপনি খতি। আৰে মোৰ চাগলাজনী খালে খং উঠি আছিলে, বদলাটো লৈ ললো, আজি আৰু লৈ লৈছো, এক ঘাপ মাৰি দিছো নহয় ঘাচিকে। ময়ো টাঙোনে দুটাকে দুটাঙোন দি দিছো কাটুং কাটুংকে। জিতেন তোমালোক কেতিয়া আহিলা? ধমেশৰ দা, মই ৰামবিহাৰী দাৰ লগত আহিলো, অথনি দিনতে পাতিলো, এতিয়া ওলাই আহি আপোনালোককে বিচাৰি ফুৰিছিলো, এই খেয়ালেকে পাই গলো নহয়। হয় নেকি, আমি খেয়ালকে খেতি খেতি আনি আছো, মূলা চাউল খেতিব নেকি নে হব? বলক আৰু অকমান গাঁৱৰ বাহি কৰি থৈ আহোগে, আৰু নাহে আৰু সিহঁতি যিটো ভয় খালে। আমিও যাওঁ নেকি? এ নাই নাই, এহেঁতি জাক দিয়া, তুমি ঘৰলৈ যোৱা, সেই চাদা খাই খুই দিয়া, ময়ো যাওঁ, কেলাহ মাল এক পেক খাই আস্তাকে লেঙিয়াৰ দাঙি লেং খাই পাৰি দিওঁ। জয় মাক গেন্ধেলা পক্ষী। গল মানে এহেঁতি এনেকুৱাকে গল আৰু জীৱনত ঘূৰি নাহে ভজং পোৱালে, গম পালা নাই? অঁ, যিটোহে খেদন দিলে আৰু আপুনি বম মাৰি মাৰি চলা এনেকুৱা চিঞৰহি ৰাতি, পিছদিনাখনি টোপনি খতি হৈ গা গোটেই হাতী ভেকুৰি গোন্ধাই যায়। নাহে আৰু সিহঁতি, বহুত ভয় খালে, মোৰতো এটাই ভয় লাগি আছিলে, এই হাঁহ কুকুৰা ছাগলীবোৰ নিয়ে বুলি। মোৰতো এটাই ভয় আছিলে, দুৱাৰ মুখত আহি টেটু ফালেহি বুলি, সেইদিনাখনি যিটো টেটু ফালিলেহি অ', মই বেলেগ ভয় খালো। লাগিব নহয়, আকৌ আহিলে আকৌ বম মাৰি খেদিব লাগিব, ইয়াৰ একদম ধুনীয়াকে ৰদত দি থৈ দিবা দেই। এতিয়া আমি খেতি ঘৰলৈ যাওঁ, বাই বাই।